হেৰি কৰা নাই, ভালেই পাইছোঁ কৰি পেলাই। প্ৰথমতেতো ভাবিছোঁ এইটো হ'ব নহয়, কিবা বিতৰ্ক হ'ব নেকি, ভাবিলোঁ নাই কৰোঁৱেই, কাৰণ ইমান দিনৰ পৰা এইটো আশা পোষণ কৰি আছিলোঁ মই বস্তুটো কৰিম। একমাত্ৰ উদ্দেশ্য আছিল মোৰ যিটো বস্তুটো জনমুখী হওক, বৃন্দাবনী বস্তুখন হ'লে আমাৰ কি শ্ব'কেছতে থাকিব নেকি, শ্ব'কেছত থাকিব, বাহিৰত থাকিব, আমাৰ জাতীয় সংস্কৃতিৰ এটা ঐতিহ্য বৃন্দাবনী বস্তু নহয় জানো, সেইটো পৰিচয় শংকৰদেৱৰ লগতে সেইটো পৰিচয় আমাৰ বৃন্দাবনী বস্তু। সেই আজি 500 বছৰ আনুমানিক কৰিছোঁ তেনেকুৱা হ'ব। সেই বৃন্দাবনী বস্তুখন আমি সদায় আমাৰ অসমীয়া সমাজখন বৃন্দাবনী বস্তুৰ পৰা আঁতৰত আছে, সেই উদ্দেশ্যে মই এইটো কৰিলোঁ আৰু ৰাইজক জনাব কৰিছোঁ এইটো যাতে আমাৰ জনমুখী হয়, মানুহৰ ঘৰে ঘৰে হওক, নামঘৰে ঘৰে হওক, মানুহে বুজক জানক সেই দিনত এনেকুৱাকৈ কেঁচা ৰং যি প্ৰয়োগ কৰিছিল তেখেতে এতিয়া ক্ষত অৱস্থাত আছে, সেইটো কাৰণে বস্তুটো ইমান ভাল হৈ আছে। এতিয়াও ইণ্টাৰনেটত চাইছোঁ যিখিনি স্পষ্ট, অলপ চিঙাৰ চিঙাৰ হৈ আছেতো। আপুনি এই সমলখিনি ক'ৰ পৰা লৈছিলে? সেয়ে কৈ আছোঁ মই, হেৰি ইণ্টাৰনেটত চাইছোঁ দেই, গোটেইখিনি চাইছোঁ, ক'ৰবাত অলপ চিঙা আছে, ক'ৰবাত বৃহৎ অংশটো আৰু একেলগে গোটেইখিনি নাই, আংশিক ইয়াত অলপ আছে তাত এনেকৈ, গোটেইবিলাক চাইছোঁ। চাই মই কেইবাদিনো ভাবিলোঁ, ভাবি পেলাই এইখিনি কৰিলে ভাল হ'ব, বস্তুটো চাই মই ইমান আপ্লুত হৈছোঁ, ইমান ভাল পাইছোঁ, কোনখিনি আগতে লওঁ কোনখিনি পিছত লওঁ এনেকৈ কেইদিনমান ভাবিলোঁ, তাৰপিছত নাই পিছত ভাবিলোঁ যিখিনি পাইছোঁ মাজতে পাইছোঁ, লিখা আছে অলপ আৰু সেইখিনি ছবি যিখিনি তোমালোকে দেখিছা সেইখিনি স্পষ্ট আছে, সেইখিনিকে মই কৰিম বুলি ল'লোঁ আৰু সেইখিনিকে কৰিলোঁ। গোটেইখিনি আখৰবোৰ আগৰ সেই দিনৰ আখৰখিনিও অলপ স্পষ্ট হৈ আছে আৰু যিখিনি চিত্ৰ সেইখিনিও অলপ স্পষ্ট হৈ আছে, সেইখিনিকে মই কৰিলোঁ। আজি মই এটা অংশ কৰিছোঁ আৰু কোনোবাই অনুপ্ৰাণিত, এইটো চৰকাৰৰ সহযোগিতা লাগিবই, কাৰণ বৃন্দাবনী বস্ত্ৰ যিখন আজি 500 বছৰৰ ওপৰ কাল ধৰি এটা কেইবাটাও সংগ্ৰহালয় তেওঁলোকে বৈজ্ঞানিক ভিত্তিত সংৰক্ষণ কৰি ৰাখিছে, গতিকে সেই বৃন্দাবনী বস্ত্ৰ ইয়ালৈ যদি আনিবলগীয়া হয় তেতিয়াহ'লে তাৰ যিখিনি নীতি নিয়ম সংৰক্ষণ যিটো বিধি এই বিধিবিলাক পালন কৰিব লাগিব, আৰু যিহেতু এখন অন্য দেশত আছে গতিকে অন্য দেশৰ পৰা আমাৰ দেশলৈ আনিবৰ কাৰণে ভাৰত চৰকাৰৰো এটা অনুমোদন লাগিব, গতিকে এইটো চৰকাৰী পক্ষই যদি অলপমান বেছি গুৰুত্ব প্ৰদান কৰি ভাৰত চৰকাৰৰ যোগেদি যদি সেই সেই দেশৰ চৰকাৰসমূহৰ লগত যোগাযোগ কৰে, আৰু বিশেষকৈ ব্ৰিটিছ মিউজিয়াম বা ভিক্টোৰিয়া এলবাৰ্ট মিউজিয়াম বা গুইমেট মিউজিয়াম পেৰিছ বা ফিলাডেলফিয়া মিউজিয়াম অৱ আৰ্ট আমেৰিকা আৰু ৱেলছ মিউজিয়াম ৱেলছ এনেকুৱা ধৰণৰ যিখিনি মিউজিয়ামত আমি দেখা পাইছিলোঁ তেওঁলোকৰ কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি আৰু তেওঁলোকে বিচৰা মতে যদি ব্যৱস্থা বুলি লৈ পেলাই যদি ইয়ালৈ আনিব পৰা যায় তেনেহ'লে মই ভাবোঁ অসমবাসী সৰ্বসাধাৰণ যিসকল এই বিষয়ে আগ্ৰহী তেওঁলোকৰ কাৰণে বৰ ডাঙৰ এটা কৰ্ম সম্পাদন কৰা হ'ব। ঠিক এই মুহূৰ্তত অনুসন্ধান কৰা নাই, কিন্তু মই নিজে ব্যক্তিগতভাৱে এটা সময়ত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ লগত জড়িত আছিলোঁ উপসভাপতিৰূপে, সেইখিনি সময়ত অসম চৰকাৰক আমি জোৰ দিছিলোঁ আৰু শংকৰদেৱ কলাক্ষেত্ৰত আমি এটা ব্যৱস্থা গ্ৰহণেই কৰিছিলোঁ যে কেনেকৈ বৈজ্ঞানিক ভিত্তিত এইখন আমি প্ৰদৰ্শন কৰাব পাৰোঁ। ইতিমধ্যে যোগাযোগ হৈছিল ৰিচাৰ্ড ব্ৰাৰ্টন বুলি এজন ব্ৰিটিছ লাইব্ৰেৰী ব্ৰিটিছ মিউজিয়ামৰ কিউৰেটৰ, তেখেতে যথেষ্টখিনি আগবাঢ়িছিল কিন্তু যিকোনো কাৰণতেই নহ'ল, সেইখিনি সময়ত হৈ নুঠিল, কিন্তু সেইটো আমি আশা এৰি দিয়া নাই আৰু মই ভাবোঁ যে সেইটো কৰিবৰ কাৰণে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰই উপযুক্ত স্থান আৰু তাত জেগাও আছে যথেষ্ট, সেই ধৰণৰ তাৰ পৰিকাঠামো আছে, গতিকে যদি অসমৰ ৰাইজে আশা কৰে যদি চৰকাৰৰ ওচৰত সেই দাবী উত্থাপন কৰি চৰকাৰৰ সহযোগিতা লাভ কৰিব পাৰে, মই ভাবিছোঁ যে অসম চৰকাৰৰ যোগেদি এই কাম কৰাটো সম্ভৱ হৈ উঠিব পাৰে।